মঙ্গলবাৰে যি উচ্চতৰ মাধ্যমিকৰ যি ফলাফল ঘোষণা কৰিলে আৰু সেই ফলাফলত যথেষ্ট আচলতে সন্তুষ্টি লাভ কৰিছে এখন গাঁৱৰ গহপুৰৰ উত্তৰাঞ্চলৰ এখন গাঁও আৰু সেই গাঁৱৰ এগৰাকী যুৱতীয়ে প্ৰথমবাৰৰ কাৰণে 85% নম্বৰ লাভ কৰি শিক্ষাৰ্থীয়ে উত্তীৰ্ণ হৈছে আৰু এই লৈ আজি গাঁওখনত যথেষ্ট আনন্দ উল্লাস দেখা গৈছে আৰু সেইগৰাকী ছাত্ৰীক আজি ৰাইজে সমাদৰ জ্ঞাপন কৰা দেখা গৈছে আৰু আমি পোনপটীয়াকৈ কথা পাতিম সেইগৰাকী ছাত্ৰীৰ ওচৰত কাৰণ এখন গাঁৱৰ পৰা প্ৰায় 30 কিলোমিটাৰ সদায় আচলতে অহা যোৱা কৰিব লাগে তেওঁ আৰু কেনেদৰে অহা যোৱা কৰিছিলে কেনেদৰে পঢ়িছিলে আমি কিছু জানিবৰ কাৰণে চেষ্টা কৰিম কেনেদৰে তুমি পঢ়া শুনা আগবঢ়াই নিছিলা নমস্কাৰ মোৰ নাম শ্ৰী মাইনা দাস পঢ়া শুনা মানে মোৰ নিজৰ কৰিবলগীয়াখিনি মই সদায় কৰি গৈছিলোঁ পঢ়া শুনা ঘণ্টা বুলি কথা নাছিল মই মোৰ কৰিব লগাখিনি সদায় কৰিছিলোঁ যিমানখিনি পাৰোঁ দিবলৈ চেষ্টা কৰিছিলোঁ নিজৰ ফালৰ পৰা সম্পূৰ্ণ চেষ্টা কৰিছোঁ আৰু মোৰ যিটো ৰিজাল্ট হৈছে সেই ৰিজাল্টটোত মোৰ কলেজৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল ঘৰৰ সমূহ পৰিয়াল মা দেউতা ককা আইতা লগতে দাদা বৰ্তা বৰমা বৌ সকলোৰে যথেষ্ট অৱদান আছে মই এই চেগতে সকলোলৈকে মোৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ ঘৰুৱা শিক্ষক আছিলে নেকি তোমাৰ নাই মই ঘৰুৱা শিক্ষকৰ সহায় লোৱা নাই নিজৰ প্ৰচেষ্টাত নিজৰ প্ৰচেষ্টা এতিয়া কেনেকুৱা অনুভৱ হৈছে তোমাৰ বহুত ভাল লাগিছে আৰু অদূৰ ভৱিষ্যত কি কৰিম বুলি ভাবিছা মই কি কৰিম বুলি ভাবিছা গ্ৰেজুৱেচনটো কমপ্লিট কৰি মই চিভিল চাৰ্ভিচ লাইনত যাব বিচাৰোঁ হয় ইতিপূৰ্বে আৰু তুমি আৰু এটা কথা আমি জানিব বিচাৰিম তুমি যিহেতু মই ইতিপূৰ্বে উল্লেখ কৰিছোঁ আৰু জানি আমি জানিব পাৰিছোঁ প্ৰায় 30 কিলোমিটাৰ বাট তুমি সদায় অহা যোৱা কৰিব লাগে কেনেদৰে অহা যোৱা কৰিছিলা অহা যোৱা মানে আমাৰ অঞ্চলটো যিহেতু বহুত ভিতৰুৱা আৰু পিছপৰা ইয়াত গাড়ীৰ বহুত অসুবিধা হয় কেতিয়া গাড়ীটো সময়মতে নাপায় কেতিয়াবা পায় আৰু বতৰ চতৰ বেয়া হ'লে গাড়ীত যাব লগা হয় এনেই বতৰ ভাল থাকিলে মই চাইকেলতে অহা যোৱা কৰোঁ বমাজান তিনিআলিলৈ হয় কেতিয়াবা টমটমত কেতিয়াবা অটোত আৰু কেতিয়াবা বতৰ বেয়া হ'লে চাইকেল লৈ অহা যোৱা কৰে এইগৰাকী ছাত্ৰীয়ে আৰু এইকাৰণেই আমি এইগৰাকী ছাত্ৰীৰ কাষলৈ আহিছোঁ কাৰণ এই গাঁওখনৰ পোনপ্ৰথমবাৰৰ কাৰণে উচ্চতৰ মাধ্যমিকত 85% নম্বৰ লাভ কৰি উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে আৰু গাঁৱৰ আমি আপুনি দেউতাক নেকি কেনেকুৱা অনুভৱ মই সকলো ভালেই পাইছোঁ যেনেদৰে মই ছোৱালীজনীয়ে আগবাঢ়িব বুলি ভাবিছিলোঁ তেনেদৰে আগবাঢ়িলে আৰু যথেষ্টখিনি সুখী হৈছোঁ আৰু আপোনালোকৰ চেনেলৰ মাজেদি মই বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু ভৱিষ্যতেও যাতে এনেকৈ ছোৱালীজনী আগবাঢ়ি যায় তাৰ বাবে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ হয় আমি আৰু এগৰাকী এই গাঁৱৰে প্ৰতিবেশী তেখেতৰ পৰা কিছু মন্তব্য ল'ব ছোৱালীজনী আজি যিহেতু এই গাঁওখনত পোনপ্ৰথমবাৰৰ বাবে 85% নম্বৰ লাভ কৰি উত্তীৰ্ণ হৈছে কেনেকুৱা অনুভৱ আৰু কি ক'ব তাই নমস্কাৰ আমি সৰুৰে পৰা এই মাইনা দাসে মানে বিশেষ নম্বৰ পাই পাছ কৰিব বুলি আমি ভাবি আছিলোঁ আৰু গম পোৱা গৈছিল আৰু বিশেষ তাই আৰু মানে শতকৰা 90% ওপৰ হ'ব বুলি আমি ভাবিছিলোঁ বিভিন্ন কথাত কিন্তু কথাটো হ'ল তাইৰ মাজতে অসুখ হৈ গ'ল অসুখ হোৱাৰ কাৰণে দেখাত গতিকে নম্বৰবিলাক বহুত কমি গ'ল বুলি ভাবিছোঁ অলপ আৰু যিটো 85% সফলতা আমাৰ অঞ্চললৈ কঢ়িয়াই আনিলে তাক লৈ আমাৰ যিখিনি ছাত্ৰ ছাত্ৰী পঢ়ি আছে তেওঁলোকো বহুত উৎসাহিত হৈছে লগতে ৰাইজখনো উৎসাহিত হৈছে গৌৰৱান্বিত হৈছে আৰু ভৱিষ্যত আৰু কলেজ শিক্ষা লাভ কৰি যাতে আৰু সুফল অৰ্জন কৰে তাৰ বাবে আমি সকলোৱে মানে আশাবাদী আৰু লগতে আমি ভগৱানক প্ৰাৰ্থনা কৰি আশীৰ্বাদ জনাইছোঁ আৰু আমি জানিব বিচাৰিম যদি ভৱিষ্যতে তুমি প্ৰতিষ্ঠিত এগৰাকী যদি যুৱতী বা মহিলা হোৱা গাঁওখনৰ কাৰণে কিবা ভাবিবা নেকি আমাৰ গাঁওখনৰ মাদক দ্ৰব্য প্ৰচলন বহুত বেছি মই প্ৰথম পোনপ্ৰথমে সেইটো বন্ধ কৰিবলৈ চেষ্টা কৰিম হয় মাতি আছে কেনেকুৱা লাগিছে বহুত ভাল লাগিছে পোনপ্ৰথমে মই আপোনালোকৰ চেনেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই বাতৰি সংগ্ৰহ কৰিব অহাৰ কাৰণে মই আজি ছোৱালীক লৈ বহুত সুখী অনুভৱ কৰিছোঁ যেনেদৰে আশা কৰিছিলোঁ তেনেদৰে সুফল পাবলৈ আমি সক্ষম হৈছোঁ হয় আমি ইতিপূৰ্বে ঘাঁহিগাঁও যি ৰয়েল একাডেমী জুনিয়ৰ কলেজৰ ছাত্ৰী আৰু মাইনা দাস মাইনা দাসৰ কিছু মন্তব্য ললোঁ আৰু এই মাইনা দাসক লৈ পেলাই এতিয়া গাঁৱত যথেষ্ট আনন্দ উল্লাস দেখা হৈছে আমি কৈছোঁ আৰু পুনৰ আমি মাইনা দাসৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ আমাৰ তৰফৰ পৰাও